নমস্কাৰ বন্ধুসকল, কি খবৰ? সকলোৰে খবৰ খাতি ভাল না? সকলোৰে খবৰ খাতি ভাল না? তো পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ আকৌ নতুন এটা ভিডিঅ'লৈ। তো লেটছ কণি গুটি দা ভিডিঅ', লেটছ কণ্টিনিউ দা ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল লাগিলে ছেক্স কৰি দিবি, যদি ভিডিঅ'টো চাই ভাল লাগিলে শ্বেয়াৰ কৰি দিবি, আৰু চেনেলটোত যদি নতুন গৈ আছে মুখখন কিবা কিবা ওলাই যাব কৰি দিবি। তো বলক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আজি ভিডিঅ'টো কোনো ব্লগ ভিডিঅ' নহয়, কোনো মানে ৰেচিপি ভিডিঅ' নহয়। আজি এটা মানে এটা মানুহৰ ওপৰত কথা পাতিব ওলাইছোঁ, মানে অসমৰ একদম ইউটিউব জগতত খলকণি তুলি থকা এটা বিখ্যাত ইউটিউবাৰ বিষয়ে, ডিম্পু বৰুৱা। সকলোৱে চিনি পায়, তাৰ এতিয়া ভাইৰেল ভিডিঅ' এটা মানে পুৰা ভাইৰেল হৈ আছে। ভিডিঅ'টো চোৱাৰ আগতে মই ষ্টৰিটো ক'ব বিচাৰিছোঁ, মানে এই কেনেকৈ ভাইৰেল হ'ল তাৰ ওপৰত কিছুমান কথা মই ক'ম আপোনালোকক। তো ভিডিঅ'টো চাই থাকক সকলোৱে। তাৰ মানে কথাটো কি হ'ল আপোনালোকে গম পাইছেনে? ডিম্পু দাই মানে এখন বিয়ালৈ গৈছিলে, এই আমাৰ ঘৰৰ ওচৰত মানে বিয়াখনত গৈছিলে। তাত মানে পুৰা মদ খাই টুংটাং হৈ পুৰা বিড়ি টানি টানি অ'পেন কেমেৰাৰ আগত মানে নাচি আছিলে। তাৰপিছত এই গাঁৱৰ ল'ৰাকেইটা মানে একদম পুৰা কেমেৰা উঠাই মানে পুৰা ভিডিঅ' কৰি ভিডিঅ' পুৰা পাব্লিছ কৰি দিলে। তাত কেমেৰা কৰি থকা মানে মানুহসকলে কৈ আছিল যে ডিম্পুদা বিৰিটা, ডিম্পুদা নাচ, ডিম্পুদা আমুক তামুক, একদম পুৰা কৈ পুৰা নাচি আছিলে মানে পুৰা ডিম্পুদাই একদম পুৰা মদৰ নিচাত মাল খাই মানে পুৰা নাচি আছিলে। ৰ'ব ৰ'ব ৰ'ব, ভিডিঅ'টো দেখাই লৈছোঁ, চাই লওক ভিডিঅ'টো। তো চালেনে ভিডিঅ'টো? এই ভিডিঅ'টো তাৰমানে সকলোৱে ইউটিউবে হওক বা ফেচবুকে হওক, এইটো ভিডিঅ'টো সকলোতে তাৰমানে ফালি আছে এতিয়া, ডিম্পুদা মদাহী বুলি। আৰু এতিয়া আচল কথাটোলৈ আহোঁ, এইটো মানুহটো আপোনালোকে কওকচোন, এই মানুহটো কোনটো ফালৰ পৰা মানে কোনফালৰ পৰা ডিম্পু বৰুৱা যেন লাগিছে আপোনালোকে মোক কওকচোন কমেণ্ট কৰি কিনে। চেহেৰাটো অকণমান শ্লাইট মানে তাৰ ডিম্পু বৰুৱাৰ নিচিনা অকণমান চাইজটো তেনেকুৱা, সেইটো কাৰণে মানে সকলোৱে ডিম্পুদা বুলি ভাবি আছিলে। আৰু মানে কেমেৰা কৰি থকা মানুহকেইটাও যে গম পায় যে এইটো ডিম্পু বৰুৱা নহয়, এনেই মানে মানুহবিলাকে ৰক খাই আছিলে যে এই মানে তাৰ নামটো একচুৱেলি ডিম্পু, সেইটো কাৰণে সকলোৱে একদম ডিম্পু বুলি হেৰি কৰি আছে, মানে কেমেৰা কৰাকেইটাই সেইটো কাৰণে ডিম্পু বৰুৱা বুলি কৈ আছিলে। তাৰ নামটোৱে ডিম্পু হয় আৰু চেহেৰাটো কেনেবাকৈ অকণমান মিলি যায় তাৰমানে, সেইটো কাৰণে আৰু ডিম্পু বৰুৱা যেন লাগে হ'ল। আৰু যিসকলে নেকি এই ভিডিঅ'টো ডিম্পু বৰুৱা বুলি ভাবিছে সেইসকলৰ কাৰণে বনাইছোঁ, মানে কিছুমানৰ ডাউট থাকে ন, সেইটো কাৰণে ক্লিয়াৰিটিৰ কাৰণে ভিডিঅ'টো বনাই দিছোঁ। তো আপোনালোকে জানক যে এইটো ডিম্পু বৰুৱা নহয়, ডিম্পু বৰুৱা মানে ডিম্পু বৰুৱাৰ নিচিনা দেখা এটা মানে অকণমান মুখৰ চাইজটো মিলা এটা শ্লাইড মানে মানুহটো হয় এইটো। আৰু এই ভিডিঅ'টো যোনে যোনে বনাই কিনে ভাইৰেল কৰি দিছে সেইসকলৰ কাৰণে ডিম্পুদাই এটা কুইক একশ্যন ল'ব লাগে, কাৰণ ডিম্পুদা নহয় সেইটো, যাক নেকি ডিম্পুদা সজোৱাই কিনে ভিডিঅ'টো ডিম্পুদাক বদনামী কৰা হৈছে, ভিডিঅ'টো ভাইৰেল কৰি মানে ভিডিঅ'টো ভাইৰেল কৰি ডিম্পুদাক বদনামী কৰা হৈছে, সেইসকলক মানে কুইক একশ্যন এটা ল'ব লাগে ডিম্পুদাই। প্ৰথম প্ৰথম ভিডিঅ'টো চাওঁতে ময়ো একদম পাগলা হৈ গৈছোঁ, হে চালা ডিম্পুদা হৈ এক গতি বুলি একদম ময়ো পাগলা হৈ গৈছিলোঁ। বাৰু যি কি নহওক, সত্য কথাটো যে সকলোৱে গম পালে এয়ে বহুত। আৰু এনেও আমাৰ অসমত উৰা বাতৰিৰ ওপৰত মানে সোনকালে সকলোৱে বিশ্বাস কৰি লয়, সেইটো কাৰণে কৈছোঁ এই উৰা বাতৰিসকল মানে শ্বেয়াৰ নকৰিব, মানে এনেই হেৰি নকৰিব, বিশ্বাস নকৰিব, আৰু উৰা বাতৰিৰ পৰা বাচি থাকক, সুখত থাকক সকলোৱে। আৰু এই ভিডিঅ'টো সকলোৱে মানে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক, কাৰণ ডিম্পুদা ভাইৰেল ভিডিঅ'টো মানে অৰিজিনেল বুলি ভাবিছিলে, তো অৰিজিনেল নহয়, এইটো সকলোৱে জনাটো উচিত যে ডিম্পুদা এনেই বদনাম হৈ আছে, সেইকাৰণে সকলোৱে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক। আৰু ডিম্পু বৰুৱা বা ডিম্পুদাই মানে ডিম্পুদাই যদি এই ভিডিঅ'টো চাই আছে মানে সোনকালে মানে এটা ভিডিঅ' বনাই দি দিব লাগে যে আপোনাৰ এনেই বদনামী হৈ আছে, যদি মানে ভিডিঅ'টো চাই আছে মানে দেই। আৰু আজি এই ভিডিঅ'টো কেনেকুৱা লাগিল চাই কমেণ্ট এটা কৰি দিব আৰু শ্বেয়াৰ এটা কৰি দিব, সকলোৱে মানে একদম শ্বেয়াৰ কৰি দিব। আৰু চেনেলত যদি নতুনকৈ আছে ছাবস্ক্রাইব কৰি দিব, অকণমান প্ৰথমত খানি এটা কৰিবলৈ চেষ্টা কৰিব।
তো এইকেইদিন মানে বৰ বেছিকৈ ভিডিঅ' বনাবলৈ পৰা নাই, ব্লগ শ্লগ দিবলৈ পৰা নাই, অকণমান ব্যস্ত হৈ আছোঁ। তো আৰু 10-15 দিনমান পিছত কণ্টিনিউ মানে ভিডিঅ' বনাবলৈ চেষ্টা কৰিম, ভিডিঅ' দি থাকিম। আৰু 7 দিনমান ৰখক, মানে এটা ছাৰপ্ৰাইজ মানে ভিডিঅ' এটা আহি আছে, মানে বহুত ধামাকা ভিডিঅ' এটা আহি আছে। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক। তো ধুনীয়া ধুনীয়া ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ সকলোবোৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ। তো ভালকৈ থাকক, সুখত থাকক আৰু উৰা বাতৰিৰ পৰা বাচি থাকক সকলোৱে। তো আজি ভিডিঅ'টো, টিল দেন টাটা, বাই বাই। Thank you.